উদীপ্ত কুমাৰ ভট্টাচাৰ্যৰ কবিতা যেতিয়া মই দেউতাক হ'ম। উধাটো খাই অহা নাৰ্চনীয়ে কিবা এটা ক'ব, মই ইফালে এবাৰ চাম, সিফালে এবাৰ চাম, দৌৰ মাৰি হয়তো নাচি দিম এপাক বাথৰুমৰ ভিতৰত। ছবছৰৰ পাছতো মোৰ মনলৈ নাহিব আনৰ দৰে তাক লৈ যোৱাৰ কথা, আৰ্ট স্কুল অথবা ছুইমিং পুল। তাক নিজে পঢ়াবলৈ লোৱাৰ সময়ত মই হ'ব লাগিব ভাল শিক্ষক। তেতিয়া বাৰু মোৰ কি মনত পৰিব? অংকত দত্ত ছাৰে কি শিকাইছিল, নে ইংলিছ গ্ৰামাৰৰ ক্লাছত মই কেনেকৈ সকলোতকৈ বেছি নম্বৰ পাইছিলো? হয়তো মোৰ মনত পৰিব কুঁহিয়াৰ খেতিৰ মাজেৰে দৌৰি ফুৰা এটা ল'ৰা, হয়তো মোৰ মনত পৰিব ৰাতি পঢ়া কিতাপৰ মাজত সোমাই থকা মামণি ৰয়চম অথবা সৌৰভ চলিহা। ৰাতিবোৰত সি যেতিয়া উচপিচাই থাকিব তৰা চাবলৈ, মই তাক সকলোৰে অলক্ষিতে লৈ যাম পাহাৰৰ মাজলৈ। ঘৰলৈ মানুহ আহিলে মই তাক মাতি আনি নকওঁ, বাবা গান এটা গাচোন, মইনা কবিতা এটা মাতচোন। নুসুধো তই ডাক্তৰ হবি নে ইঞ্জিনিয়াৰ। লাহে লাহে বাঢ়ি আহিব সি, আমাৰ পৰীৰ সাধুবোৰ সলনি হৈ পৰিব। পৰীক্ষাত ফেইল কৰি সি যদি মাৰ্কশ্বীট লুকুৱাই থয়, নকওঁ তাক গোস্বামীৰ পুতেকৰ কথা। সি যদি মনটো পঢ়ি ভাল পায়, নকওঁ লিখকৰ পইচা নাই বুলি। যদি হ'ব খোজে ধনী অথবা কোহলি, মই কল্পনা নকৰোঁ এজাপ মানুহৰ কি, নকওঁ নপঢ়িলে বিদেশলৈ যাব নোৱাৰি। আৰু এদিন সি যেতিয়া দেউতাক হ'ব, মনে মনে হাঁহি মোলৈকেতো মনত পেলাব।